गुड मॉर्निंग स्टूडेंट, वेलकम यू टू माय न्यू यूट्यूब चैनल आईएफ एकेडमी। आज दशम श्रेणी गणित पंचम अध्यायर अंतर्गत समान्तर प्रगतिर 5.2 अनुशीलनीर प्रश्नबिलाक समाधान करार चेष्टा करिम। इयार आगर भिडियोत मय समान्तर प्रगतिर विषय आलोचना करिछिलो। এতিয়া আমি প্রশ্নখিনি অলপ চাই লওঁ। 5.2 অনুশীলনীর প্রশ্ন এক নম্বৰত দিয়া আছে যে সমান্তৰ প্রগতিৰ প্ৰথম পদ এ, সাধাৰণ অন্তৰ ডি আৰু এনতম পদ এ এন তলৰ তালিকাখনৰ খালী ঠাইসমূহ পূৰ কৰা। এক নম্বৰত দিছে এ ইজ ইকুৱেল টু 7, ডি ইজ ইকুৱেল টু 3, এন ইজ ইকুৱেল টু 8, আমি উলিয়াব লাগে এ এন। এতিয়া প্ৰথম আমি এক নম্বৰটো সমাধান কৰোঁ। মই সমাধানটো কৰি লৈছোঁ, এতিয়া খালি বুজাই দিয়াৰ চেষ্টা কৰিম। দিয়া আছে এ ইজ ইকুৱেল টু 7, ডি ইজ ইকুৱেল টু 3, এন ইজ ইকুৱেল টু 8। এতেকে এ এন ইজ ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান হোল ইন টু ডি। এই সূত্ৰটো আমি জানো যে এনতম পদৰ ফৰ্মুলাটো হৈছে এ প্লাছ এন মাইনাছ ওৱান হোল ইন টু ডি, য'ত এ হৈছে প্ৰথম পদ, ডি হৈছে সাধাৰণ অন্তৰ। এতিয়া এই মানখিনি আমি বঢ়াই যাম। অৰ এ এন ইজ ইকুৱেল টু এৰ মান আহিছে 7 প্লাছ এনৰ মান 8 মাইনাছ ওৱান ইন টু 3, 8ৰ পৰা 1 গ'লে কিমান 7, গতিকে 7 প্লাছ কি হ'ব 7 ইন টু 3 ইজ ইকুৱেল টু 7 প্লাছ 21 ইজ ইকুৱেল টু 28। বুজি পাইছা নহয়? এইবাৰ দুই নম্বৰ প্ৰশ্নটো চোৱা কি দিছে, যে এ ইজ ইকুৱেল টু কিমান, মাইনাছ 18, ডিৰ মান উলিয়াব দিছে এন ইজ ইকুৱেল টু 10, এ এন ইজ ইকুৱেল টু 0। এইটো সমাধান মই কেনেকৈ কৰিছোঁ, দিয়া আছে এ ইজ ইকুৱেল টু মাইনাছ 18, এন ইজ ইকুৱেল টু 10, এ এন ইজ ইকুৱেল টু 0। এতেকে এ এন ইজ ইকুৱেল টু ফৰ্মুলা বহাই দিছোঁ, এ প্লাছ এন মাইনাছ ওৱান হোল ইন টু ডি। এ এনৰ ঠাইত ভেলু কি আহিব 0, ইজ ইকুৱেল টু এৰ ঠাইত আহিব কি মাইনাছ 18, এনৰ ঠাইত আহিব 10, 10 মাইনাছ ওৱান ইন টু ডি, ডিৰ মানটো নাই আমি উলিয়াব লাগে। এতিয়া কি হ'ব, আমি এই সোঁফালৰ যিখিনি ছাইড আছে মাইনাছ 18 আৰু এইটো 10ৰ পৰা 1 গ'লে কিমান 9, 9D মাইনাছ 18 এইটো বাওঁফালে লিখি লৈছোঁ, 9D মাইনাছ 18 ইজ ইকুৱেল টু 0। সোঁফালখিনি বাওঁফাল কৰি লৈছোঁ আৰু বাওঁফালৰখিনি সোঁফাল কৰি লৈছোঁ, কৰিব পৰা যায়, কোনো অসুবিধা নাই। আমি কোনো সংখ্যাৰ স্থানৰ পৰিৱৰ্তন কৰা নাই, বাওঁফালৰ পৰা সোঁফাললৈ নিয়া নাই, গোটেই সোঁফালখিনি আমি কি কৰিছোঁ বাওঁফাল কৰি লৈছোঁ আৰু গোটেই সোঁফালৰখিনি আমি এই বাওঁফালৰখিনি সোঁফাল কৰি লৈছোঁ। এই সোঁফালৰখিনি ক'ত আহিছে, বাওঁফালত আহিছে। এতিয়া কি হ'ল, 9D মাইনাছ 18 ইজ ইকুৱেল টু 0, অৰ 9D ইজ ইকুৱেল টু 18, মাইনাছ 18 সোঁফালে গ'লে কি হ'ব প্লাছ 18 হ'ব, 9D ইজ ইকুৱেল টু 18, অৰ ডি ইজ ইকুৱেল টু 18 ডিভাইডেড বাই 9, অৰ ডি ইজ ইকুৱেল টু 2, 9ৰে 18ক ভাগ কৰিলে কিমান পাম, হৰণ কৰিলে কিমান পাম 2 পাম, ডি ইজ ইকুৱেল টু 2। বুজি পাইছা নহয়? এইবাৰ আমি 3নম্বৰ প্ৰশ্নটো লৈ চাওঁ। 3নম্বৰ প্ৰশ্নত কি দিছে, এৰ মান উলিয়াব দিছে ডিৰ মান মাইনাছ 3, এনৰ মান 18, এ এন ইজ ইকুৱেল টু মাইনাছ 5। এই অংকটো কেনেকৈ কৰিছোঁ চোৱা, দিয়া আছে ডি ইজ ইকুৱেল টু মাইনাছ 3, এন ইজ ইকুৱেল টু 18, এ এন ইজ ইকুৱেল টু কিমান মাইনাছ 5। আমি জানো যে এইবাৰ অলপ ভাষাটো সলাইছোঁ মই, আমি জানো যে এ এন ইজ ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান হোল ইন টু ডি। এতেকে এ এনৰ সলনি আহিব মাইনাছ 5, এ প্লাছ মানটো মই এ প্লাছ এৰ মানটো নাই, এ প্লাছ 18 মাইনাছ ওৱান, এনৰ মান আছে 18, 18 মাইনাছ ওৱান ইন টু কি আহিব মাইনাছ 3, কিয় মাইনাছ 3 আহিব, ডি আছে, ডিৰ মান কিমান মাইনাছ 3। ঠিক আছে, আচ্ছা এতিয়া মাইনাছ 5 ইজ ইকুৱেল টু এ প্লাছ ইয়াত 18ৰ পৰা 1 গ'লে কিমান 17 আৰু মাই ইনটু মাইনাছ 3,
কি হ'ব প্লাছে মাইনাছে মাইনাছ আৰু সোতৰ তিনি পূৰণ কৰিলে কিমান পাই আছোঁ 51 এই গোটেইখিনি এই সুফলৰ যিখিনি আছে এ প্লাছে মাইনাছে মাইনাছ 17 ইনটু 3 ইজিকুৱেল টু 51 এ মাইনাছ 51 ইজিকুৱেল টু মাইনাছ 5 বুজি পাইছা এতিয়া এ ইজিকুৱেল টু এই মাইনাছ 51টো সোফালে যেতিয়া যাব প্লাছ 51 হৈ যাব বা সোফালেতো এনেই মাইনাছ 5 আছেই গতিকে মাইনাছ 5 প্লাছ 51 অৰ এ ইজিকুৱেল টু 51ৰ পৰা 5 বিয়োগ কৰিলে আমি কিমান পাম 46 পাম বুজি পাইছা নহয় এইবাৰ আমি আহোঁ 4 নম্বৰ প্ৰশ্নলৈ 1ৰ 4 ইয়াত কি দিছে এৰ মান দিছে মাইনাছ 18.9 ডিৰ মান দিছে 2.5 এনৰ ভেলু উলিয়াব দিছে আৰু এ এনৰ ভেলু দিছে 3.6 এইটো কেনেকৈ কৰা হৈছে চোৱা দিয়া আছে এ ইজিকুৱেল টু মাইনাছ 18.9 ডি ইজিকুৱেল টু 2.5 এ এন ইজিকুৱেল টু 3.6 আমি জানো যে একে ফৰ্মুলাটো বহাইছোঁ এতিয়া মানটো বহিব এ এনৰ সলনি কোন আহিব 3. কোনটো সংখ্যা আহিব 3.6 এৰ সলনি মানে এৰ জেগাত মান বহিব মাইনাছ 18.9 বিকজ ভেলু অফ 8 ইজ মাইনাছ 18.9 প্লাছ এন মাইনাছ 1 ইয়াত এনৰ ভেলু উলিয়াব দিছে এন মাইনাছ 1 ইনটু কিমান আহিব এন মাইনাছ 1 হ'ল ইনটু 2.5 এইবাৰ চোৱা কি কৰিছোঁ এই গোটেইখিনি এই ৰাইট ছাইডৰ যিখিনি আছে সেইখিনি লেফ্ট ছাইডত অনা হৈছে এন মাইনাছ 1 হ'ল ইনটু 2.5 মাইনাছ এইটো মাইনাছ আছে নহয় মাইনাছ 18.9 ইজিকুৱেল টু 3.6 অৰ এন মাইনাছ 1 হ'ল ইনটু কি হ'ব 2.5 ইজিকুৱেল টু 3.6 আৰু সেই মাইনাছ 18.9টো সোফালে গ'লে প্লাছ হৈ যাব অৰ এন মাইনাছ 1 ইজিকুৱেল টু কি হ'ব এইটো পূৰণ হৈ আছে নহয় এইটো হৰণ হৈ যাব এতিয়া 22.5 ডিভাইডেড বাই 2.5 অৰ এন মাইনাছ 1 ইজিকুৱেল টু দশমিক আছে এগৰ পিছফালে আছে গতিকে দশমিক উঠি যাব আমি 10 যদি পূৰণ কৰোঁ হা 10 যদি পূৰণ কৰোঁ এনেকুৱা অংকটো আহিব যে বুজি লৈছোঁ কিছুমান অকণ কনফিউজন হ'ব পাৰে যে 22.5 ডিভাইডেড বাই কি 2.5 আমি কেনেকৈ কৈ আছোঁ যে দশমিকটো উঠি যাব সোফাল দুয়োফালে যদি আমি লব আৰু হৰক আমি দহৰে পূৰণ কৰোঁ হ্যাঁ তেতিয়াহলে কি হ'ব ৰিজাল্টটো কি আহি আছে 2250 আৰু এইফালে আছে 250 বুজি পাইছানে এগৰ পিছফালে দশমিক আহিব এগৰ দশমিক আহিব এই দুইটা কেঞ্চেল হৈ যাব আল্টিমেটলি কি থাকিব 225 ডিভাইডেড বাই 25 হৈছে ক্লিয়াৰ গতিকে ইয়াত কি লিখা হৈছে 225 ডিভাইডেড বাই 25 25 এৰে 225 225 হৰণ কৰিলে আমি কিমান পাম 9 পাম অৰ এন মাইনাছ এন ইজিকুৱেল টু 9 আৰু মাইনাছ 1টো সোঁফালে যাব যেতিয়া প্লাছ 1 হ'ব অৰ এন ইজিকুৱেল টু 10 বুজি পাইছা আজিলৈ ইমানখিনিয়েই ধন্যবাদ